নৱম শ্ৰেণীৰ হিৰণৰ সূত্ৰ পাঠটো অৰ্থাৎ টুৱেলভ পইণ্ট ওৱান অনুশীলনীৰ চাৰি নম্বৰলৈকে আমি অংকসমূহ কৰিছোঁ তোমালোকে নিশ্চয় হিৰণৰ সূত্ৰটো ভালকৈ বুজি পাইছা আজি পাঁচ নম্বৰৰ পৰা অংকসমূহ কৰিবলৈ লৈছোঁ পাঁচ নম্বৰ অংকটোত আছে এটা ত্ৰিভুজৰ বাহুকেইটা টুৱেলভ ইজ টু ছেভেণ্টিন ইঞ্চ টু টুৱেণ্টি ফাইভ অনুপাতত আছে আৰু ইয়াৰ পৰিসীমা পাঁচশ চল্লিছ চেণ্টিমিটাৰ ত্ৰিভুজটোৰ কালি উলিওৱা প্ৰশ্নটোত দিয়া আছে ত্ৰিভোজটোৰ বাহুকেইটাৰ অনুপাত টুৱেলভ বিজ টু ছেভেন ইঞ্চ টু টুৱেণ্টি ফাইভ আৰু সেইকাৰণে আমি ধৰি লৈছোঁ বাহুকেইটা ক্ৰমে টুৱেলভ এক্স ছেভেণ্টিন এক্স আৰু টুৱেণ্টি ফাইভ এক্স ত্ৰিভুজটোৰ পৰিসীমা দিয়া আছিলে পাঁচশ চল্লিছ চেণ্টিমিটাৰ যিহেতু বাহুকেইটা আমি টুৱেলভ এক্স ছেভেণ্টিন এক্স আৰু টুৱেণ্টি ফাইভ এক্স বুলি ধৰি লৈছোঁ তেনেহ'লে ত্ৰিভুজ পৰিসীমাত সেই বাহুকেইটাৰ যোগফ ফলেই হ'ব আৰু সেই বাহুকেইটাৰ যোগফ ফল সমান পাঁচশ চল্লিছ চেণ্টিমিটাৰ হৈছে আৰু এইকেইটা যোগ কৰিছোঁ যোগ কৰোঁতে ফিফটি ফ'ৰ এক্স হৈছে আৰু পাঁচশ চল্লিছ এক্স ইকুৱেল ফিফটি ফ'ৰৰ বা পাঁচশ চল্লিছৰ তললৈ ফিফটি ফ'ৰ আহিছে আৰু ফিফটি ফ'ৰটো ইয়াত দহ বাৰ কটা যাব দহ বাৰ গতিকে এক্স ইকুৱেল হৈ গ'লগৈ টেন চি এম টেন চেণ্টিমিটাৰ এটাকৈ আমি এনেকৈ দিব পাৰোঁ এতেকৈ এ ইকুৱেল প্ৰথম বাহটোক এ বুলি ধৰিব পাৰোঁ টুৱেলভ এক্স ইকুৱেল টুৱেলভ ইণ্টু এক্সৰ সলনি টেন চেণ্টিমিটাৰ এশ বিছ চেণ্টিমিটাৰ আকৌ বি ইকুৱেল ছেভেণ্টিন এক্স ছেভেণ্টিন ইন্টু টেন চেণ্টিমিটাৰ ইকুৱেল ওৱান ছেভেণ্টি চেণ্টিমিটাৰ চি ইকুৱেল টুৱেণ্টি ফাইভ এক্স ইকুৱেল টুৱেণ্টি ফাইভ ইণ্টু টেন চেণ্টিমিটাৰ ইকুৱেল টু ফিফটি চেণ্টিমিটাৰ এতিয়া তিনিও আমি অৰ্ধ পৰিসীমা এছ উলিয়াবলৈ হ'লে এ প্লাছ বি প্লাছ চি বাই টু ডি কৰিছিলোঁ কিন্তু ইয়াতে যিহেতু পৰিসীমা দিয়া আছে পৰিসীমাৰ আধাটো উলিয়াবলৈ আমি এ প্লাছ বি প্লাছ চি নকৰিলেও হ'ব পাঁচশ চল্লিছ চেণ্টিমিটাৰক দুইৰে হৰণ কৰি দিছোঁ আৰু দুশ সত্তৰ চেণ্টিমিটাৰ পাই গৈছোঁ এতিয়া আমি হিৰণৰ সূত্ৰ প্ৰয়োগ কৰি ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিম এতিয়া ত্ৰিভুজটোৰ কালি উলিয়াবলৈ যাওঁতে আমি হিৰোনৰ সূত্ৰ বা হিৰোন সূত্ৰটো পাতি লৈছোঁ এছ হল ইন্টু এছ মাইনাছ এ এছ মাইনাছ বি এছ মাইনাছ চি এছ মানে পৰিসীমা অৰ্ধ পৰিসীমা দুশ সত্তৰ পাইছোঁ আকৌ এছ দুশ সত্তৰ মাইনাছ এ পাইছোঁ এশ বিছ এছ পাইছোঁ দুশ সত্তৰ বি পাইছোঁ এশ সত্তৰ এছ পাইছোঁ দুশ সত্তৰ চি পাইছোঁ দুশ পঞ্চাছ দুশ সত্তৰ আহিল পূৰণ এশ দুশ সত্তৰৰ পৰা এশ বিছ বিয়োগ পূৰণ বিয়োগ হওঁতে এশ পঞ্চাছ দুশ সত্তৰৰ পৰা এশ সত্তৰ যাওঁতে এশ আৰু দুশ সত্তৰৰ পৰা দুশ পঞ্চাছ যাওঁতে বিছ এতিয়া দুশ সত্তৰটোক আমি উৎপাদকত বিশ্লেষণ কৰিছোঁ এনেকৈ দুই পূৰণ তিনি পূৰণ তিনি পোৰণ তিনি পোৰা পাঁচ সেইকেইটাই পাতি দিছোঁ দুই তিনি তিনিটা আৰু পাঁচ এটা আকৌ এশ পঞ্চাছক উৎপাদকত ভাঙিছোঁ উৎপাদকত ভাঙোঁতে দুই পূৰণ তিনি পোৰণ পাঁচ পূৰণ পাঁচ হৈছে এইখিনি তোমালোকে জানা নিশ্চয় গতিকে অসুবিধা নহয় নিজাববীয়াকৈ কৰি ল'বা এইকেইটা কৰিলোঁ তাৰপিছত এশটোকো ভাঙিছোঁ দুই দুই পাঁচ পাঁচ দুই দুই পাঁচ পাঁচ বিছটোক আমি এনেকৈ হৰণ কৰি চোৱা নাই কাৰণ দুই দুগুণ চাৰি চাৰি পাঁচ গুণ বিছ গতিকে দুই দুগুণ চাৰি চাৰি পাঁচ গুণ বিছ এতিয়া গোটেইখিনি মই ৰ'দ অভাৰৰ ভিতৰত সোমোৱাই দিছোঁ আৰু জোৰ পাতি চাইছোঁ কেইযোৰ আছে পাঁচ আৰু দুটা আছে পাঁচ টোটেল ছটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা গতিকে প্ৰতিযোৰৰ পৰা এটাকৈ আহিব এইযোৰৰ পৰা এটা দুই আহিলে এইযোৰৰ পৰা এটা এইযোৰৰ পৰা এটা এনেকৈ আহি আছে তাৰমানে ৰ'ট অভাৰ বাহিৰলৈ আহিলে দুটা থাকিলে এটা আহে এইকেইটা পূৰণ কৰি দিওঁতে ন হাজাৰ চেণ্টিমিটাৰ স্কোৱাৰ হৈছে গোটেইকেইটা পূৰণ কৰোঁতে ন হাজাৰ হৈছে যিহেতু ত্ৰিভোজৰ কালি উলিয়াইছোঁ গতিকে একক যিমান আছিলে এককটো চেণ্টিমিটাৰ আছিলে সেইকাৰণে চেণ্টিমিটাৰ স্কোৱাৰ বুলি দিছোঁ আৰু এইটোৱে আমাক কৰিবলৈ দিছিলে গতিকে আমি ত্ৰিভুজটোৰ কালি পালোঁগৈ ন হাজাৰ চেণ্টিমিটাৰ স্কোৱাৰ ছয় নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ সমদী বাহু ত্ৰিভুজ এটাৰ পৰিসীমা থাৰ্টি চেণ্টিমিটাৰ সমান বাহু দুটাৰ প্ৰত্যেকেই বাৰ চেণ্টিমিটাৰ ত্ৰিভুজটোৰ কালি উলিওৱা এইটো একেবাৰে সহজ অংশ এইটো তোমালোকে নিজে এবাৰ কৰি চোৱা তাৰপাছত নোৱাৰিলেহে ইয়াত চাবা প্ৰথমতে তোমালোকে নিজে প্ৰশ্নটো চাই পেলাই এবাৰ কৰি চোৱা তাৰপাছত নোৱাৰিলে ইয়াৰ পৰা চাবা দিয়া আছে সমদ্ৰি বাহু ত্ৰিভুজৰ সমান বাহু দুটা টুৱেলভ চেণ্টিমিটাৰ বুলি কৈছে গতিকে এ ইকুৱেল টুৱেলভ চেণ্টিমিটাৰ বি ইকুৱেল টুৱেলভ চেণ্টিমিটাৰ দিলোঁ আৰু পৰিসীমাটো দিয়া আছিলে ত্ৰিছ চেণ্টিমিটাৰ গতিকে তৃতীয় বাহু চি উলিয়াবলৈ হ'লে পৰিসীমাৰ পৰা এ আৰু বি যোগ কৰি বিয়োগ কৰি দিম মানে এ আৰু বিয়োগ কৰিব লাগিব গতিকে থাৰ্টি মাইনাছ টুৱেলভ প্লাছ টুৱেল টুৱেলভ থাৰ্টি মাইনাছ টুৱেণ্টি ফ'ৰ ইকুৱেল ছিক্স চেণ্টিমিটাৰ হৈ গ'ল আৰু এছ উলিয়াবলৈ হ'লে পৰিসীমাত থাৰ্টি চেণ্টিমিটাৰ আছিলে তাৰ আধা কৰিছোঁ ফিফটিন চেণ্টিমিটাৰ এতিয়া ত্ৰিভুজটোৰ কালিৰ কাৰণে হিৰণৰ সূত্ৰটো পাতিলোঁ এছ মানে ফিফটিন ফিফটিন মাইনাছ টুৱেলভ এ মানে টুৱেলভ এছ মাইনাছ বি ফিফটিন মাইনাছ টুৱেলভ এছ মাইনাছ চি ফিফটিন মাইনাছ ছিক্স এতিয়া পোন্ধৰটো থাকিলেই পোন্ধৰৰ পৰা বাৰ গ'লে তিনি হ'ব পোন্ধৰৰ পৰা বাৰ গ'লে তিনি পোন্ধৰৰ পৰা ছয় গ'লে ন পোন্ধৰ টকাই ভাঙি দিছোঁ উৎপাদকত ভাঙি দিছোঁ তিনি পূৰণ পাঁচ আৰু দুটা তিনি আছে এই দুটা পাতিছোঁ নৰ কাৰণে আকৌ মৌলিক উৎপাদকত তিনি পূৰণ তিনি দিছোঁ এতিয়া জোৰ হিচাপত চাইছোঁ ইয়াত দুযোৰ আছে এই যোৰৰ পৰা এটা তিনি আহিছে এইযোৰৰ পৰা এটা তিনি আহিছে তিনি আৰু পাঁচ থাকি যাব ৰোডৰ ভিতৰত ৰোড অভাৰৰ ভিতৰত গতিকে তিনি তিনি গুণ ন আৰু ভিতৰৰ কেইটা ভিতৰত পূৰণ হ'ব তিনি পাঁচ গুণ পোন্ধৰ গতিকে ত্ৰিভুজটোৰ কালি হৈ গ'লগৈ নাইন ৰোড অভাৰ ফিফটিন চেণ্টিমিটাৰ স্কোৱাৰ সাত নম্বৰ প্ৰশ্নটো দিছে এটা সমবাহ ত্ৰিভুজৰ কালি নিৰ্ণয় কৰা যাৰ পৰিসীমা টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ প্ৰশ্নটো দিয়া আছিলে সমবাহত্ৰিপূজাৰ পৰিসীমা টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ গতিকে সমবাহ উত্ৰি পূজাৰ প্ৰতিটো বাহু সমান গতিকে তিনিটা বাহুৰ যোগফল টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ বুলি গম পাইছোঁ আৰু সেইকাৰণে প্ৰতিটো বাহুৰ দৈৰ্ঘ্যটোক এ বুলি যদি ধৰোঁ টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰক তিনিৰে হৰণ কৰি দিলে প্ৰতিটো বাহুৰ দৈক্ষ পাম আৰু প্ৰতিটো বাহুৰ দৈৰ্ঘ্য হ'ব এইট চেণ্টিমিটাৰ টুৱেণ্টি ফ'ৰক তিনিৰে হৰণ কৰিলোঁ সমভাৰ অতীভোজ যেতিয়া তাৰ কালিৰ সূত্ৰটো আমি পাইছিলোঁ এক নম্বৰ অংকতে ৰোট অভাৰ থ্ৰী বাই ফ'ৰ এ স্কোৱাৰ ৰোট অভাৰ থ্ৰী বাই ফ'ৰ এৰ কাৰণে এইট চেণ্টিমিটাৰ আৰু স্কোৱাৰ দিছোঁ এই টি স্কোৱাৰ হ'লে ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ স্কোৱাৰ চাৰি টু ছিক্সটি ফ'ৰত ষোল্লবাৰ কটা যাব গতিকে এই ত্ৰিভুজটোৰ কালি হ'ব ছিক্সটিন ৰোট অভাৰ থ্ৰী চেণ্টিমিটাৰ স্কোৱাৰ এইবাৰ আঠ নম্বৰ প্ৰশ্নটোত আহিছোঁ এটা সমকণী ত্ৰিভুজৰ অতি ভূভুজৰ মাপ তেৰ চেণ্টিমিটাৰ এটা বাহুৰ মাপ ফাইভ চেণ্টিমিটাৰ হ'লে ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰা আমাক দিয়া আছে এটা সমকোণী ত্ৰিভুজৰ অতিভোজ থাৰ্টি চেণ্টিমি থাৰ্টিন চেণ্টিমিটাৰ এটা বা হু ফাইভ চেণ্টিমিটাৰ এইটো অতিভোজ এইটো উন্নতিও হ'ব পাৰে বা ভূমিও হ'ব পাৰে আমি জানো যে সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত পাইথাগুৰাছৰ প্ৰবাদ্যটো সকলোৱে জানো সেইটো হ'ল ভূমি স্কোৱাৰ প্লাছ উন্নতি স্কোৱাৰ তাৰমানে ভূমি আৰু উন্নতিৰ বৰ্গৰ যুগ ফল অতিভুজৰ বৰ্গৰ সম বৰ্গৰ লগত সমান গতিকে এটা ভূমি স্কোৱাৰ যদি উলিয়াওঁ তেতিয়াহ'লে অতিভুজ স্কোৱাৰ মাইনাছ উন্নতি স্কোৱাৰ যদি অকল ভূমি উলিয়াওঁ ৰ'দ আমাৰ অতিভুজ মাইনাছ উন্নতি গতিকে ইয়াত এটা বাহু দিছে সেইটো ভূমি নে উন্নতি আমি গম নাপাওঁ ধৰি লৈছোঁ উন্নতিয়ে হওক বা ভূমিয়েই হওক আনটো বাহু উলিয়াবলৈ গ'লে ৰোড অভাৰ অতিভোজ স্কোৱাৰ মাইনাছ যিটো বাহু দিয়া আছে সেই বাহুটোৰ স্কোৱাৰ হ'ব তাৰ অতিভূজটো দিয়া আছিলে থাৰ্টিন স্কোৱাৰ মাইনাছ আনটো বাহু ফাইভ স্কোৱাৰ থাৰ্টিন স্কোৱাৰ মানে ওৱান ছিক্সটি নাইন মাইনাছ টুৱেণ্টি ফাইভ ওৱান ফৰ্টি ফ'ৰ ৰ'ট অভাৰ ওৱান ফৰ্টি ফ'ৰ মানে টুৱেলভ চেণ্টিমিটাৰ গতিকে বাহু তিনিটা আমি পাই গ'লোঁ এ থাৰ্টিন চেণ্টিমিটাৰ এইটোক এ বুলি ধৰিছোঁ থাৰ্টিন চেণ্টিমিটাৰ আনটো বি ফাইভ চেণ্টিমিটাৰ আৰু এতিয়া উলিয়ালোঁ যিটো এইটো চি টুৱেল্ভ চেণ্টিমিটাৰ আৰু এছ উলিয়াবলৈ হ'লে এ প্লাছ বি প্লাছ চি বাই টু তিনিওটা যোগ কৰি দুয়োৰে হৰণ কৰি দিলে অৰ্ধ পৰিসীমা পোৱা যায় থাৰ্টি বাই টু ইকুৱেল ফিফটিন চেণ্টিমিটাৰ গতিকে ত্ৰিভুজটোৰ কালি উলিয়াবলৈ কাৰণে হিৰণৰ সূত্ৰটো পাতিছোঁ এছৰ ঠাইত ফিফটিন এছৰ ঠাইত ফিফটিন এ থাৰ্টিন ঠিক তেনেকৈ এছ মাইনাছ বিৰ কাৰণে ফিফটিন মাইনাছ ফাইভ এছ মাইনাছ চিৰ কাৰণে ফিফটিন মাইনাছ টুৱেলভ এতিয়া ফিফটিন ইনটো এইটো থা ফিফটিনৰ পৰা থাৰ্টিন গ'লে টু ফিফটিনৰ পৰা ফাইভ গ'লে টেন আৰু ফিফটিনৰ পৰা টুৱেলভ গ'লে থ্ৰী থাকিব এতিয়া উৎপাদক বিশ্লেষণ কৰিছোঁ পোন্ধৰটোক আমি তিনি পূৰণ পাঁচ বুলি জানো তিনি পাঁচ গুণ পোন্ধৰ দুইটো পাতিছোঁ দহটোক দুই পূৰণ পাঁচ বুলি জানো আৰু তিনি পাতিছোঁ এতিয়া দুই দুটা আছে ওচৰা ওচৰকৈ পাতিছোঁ দুই দুটা তিনি দুটা আছে ওচৰা ওচৰকৈ পাতিছোঁ পাঁচো দুটা আছে ওচৰা ওচৰকৈ পাতিছোঁ এতিয়া গোটেইকেইটা সংখ্যাই যোৰ পাতি আছে এতিয়া ৰ'দ অভাৰটো আঁতৰাই দিবলৈ হ'লে আঁতৰ কৰিবলৈ হ'লে এটা জোৰৰ পৰা এটা দিব লাগিব ইয়াৰ পৰা এটা দিছোঁ ইয়াৰ পৰা এটা দিছোঁ আৰু ইয়াৰ পৰা এটা দিছোঁ দুই তিনি গুণ ছয় ছয় পাঁচ গুণ ত্ৰিছ গতিকে এই সমকুলিত বস্তুৰ কালি হৈ গ'লগৈ ত্ৰিছ চেণ্টিমিটাৰ স্কোৱাৰ ছাত্ৰ ছাত্ৰীসকল মই টুৱেল্ভ পইণ্ট ওৱান অনুশীলনীটো শেষ কৰিলোঁ তোমালোকে নিশ্চয় ভালকৈ বুজি পাইছা গতিকে তোমালোকে উদাহৰণত থকা অংকবিলাক কৰিবা আমি পিছৰ ভিডিঅ'টোত টুৱেল্ভ পইণ্ট টু অনুশীলনীলৈ আহিম তাত কেইটামান ইয়াতকৈ অলপ বেলেগ ধৰণৰ অংক আছে সেইবিলাক সমাধান কৰিম ইয়াত সৰলভাৱে আছিল তাত অলপ কিছুভাৱে অলপ জটিল কৰি থৈছে তথাপিতো আমি হিৰণৰ সূত্ৰ যদি সঠিকভাৱে ব্যৱহাৰ কৰোঁ সেই অংকবিলাকো সহজতে কৰিবলৈ পাৰিম